তিমলিতোলাত নাও দুৰ্ঘটনাত যি পাঁচগৰাকীৰ কৰুণ মৃত্যু হৈছে আমি অসম প্ৰদেশ কংগ্ৰেছ কমিটি আমাৰ কংগ্ৰেছ বিধায়িনী দলৰ মাননীয় সদস্যসকল আমাৰ দুগৰাকী স্থানীয় বিধায়ক এইটো আমাৰ দায়িত্ব যে এনেকুৱা এটা কৰুণ বিপদৰ সময়ত আমি পৰিয়াল পাঁচটাৰ কাষত থিয় দিছোঁ কিন্তু মই চৰকাৰক এষাৰ কথা ক'ম যে মটৰ চাইকেলৰ ক্ষেত্ৰত এখন আইন আছে যে এখন মটৰ চাইকেলত দুজনতকৈ বেচি যাব নোৱাৰে হেলমেট লগাই যাব লাগিব এখন মাৰুতি কাৰত পাঁচজনতকৈ বেচি যাব নোৱাৰে আৰু ড্ৰাইভৰৰ গুৰিত ড্ৰাইভিং লাইচেঞ্চ আৰু ইঞ্চুৰেঞ্চ থাকিব লাগিব নাৱৰ ক্ষেত্ৰতো এটা ৰেগুলেশ্যন বহুদিনৰ পৰাই এইটো অসমত প্ৰথম নাও দুৰ্ঘটনা নহয় নাও দুৰ্ঘটনা হয় চৰকাৰে আহি পেলাই খবৰ লয় ডি চিয়ে চাৰি লাখকৈ টকা দিয়ে আমাৰ দায়িত্ব শেষ হৈ যায় স্কুটাৰখনতো প্ৰাইভেট ব্যক্তিগত স্কুটাৰ স্কুটাৰৰ কাৰণে যদি ৰেগুলেশ্যন আছে গাড়ীৰ কাৰণে যদি ড্ৰাইভিং লাইচেঞ্চ ইঞ্চুৰেঞ্চৰ ৰেজিষ্ট্ৰেশ্যন আছে মাজুলীৰ নাও দুৰ্ঘটনা হোৱাৰ পিছত লাইফ জেকেট লগোৱাৰ ব্যৱস্থা কৰা হ'ল কিন্তু ৰেগুলেশ্যন আজিও নহ'ল গতিকে যোনে নাও নিকিনক যোনে ব্যক্তিগত পৰিয়ালৰ নাও নহওক সেই নাওখনে পানীত নমোৱাৰ সময়ত কেইজন মানুহক বহন ক্ষমতা আছে আৰু নাওখনৰ যিজনে কিনিব যেনেকৈ স্কুটাৰ এখন কিনিলে ৰেজিষ্ট্ৰেশ্যন হয় ব্যক্তিগতভাৱে নাও কিনিব এখন স্কুটাৰৰ দাম এখন নাৱৰ দামত নাৱৰ দাম স্কুটাৰতকৈ বেছি কিন্তু স্কুটাৰ কিনিলে ৰেজিষ্ট্ৰেশ্যন হয় ৰাইজক গাত দুখ জাপি দি সমবেদনা জনোৱাত চৰকাৰে দায়িত্ব সামৰিব নালাগে এই পৰিয়ালকেইটাক আজি যিটো অৱস্থা হৈছে আমি বুজাবলৈ ভাষা নাই প্ৰত্যেকটো পৰিয়ালৰ মূল উপাৰ্জনকাৰীজন আজি শেষ হৈ গ'ল এতিয়া ভুল বকি আছে মই যি কি ঘৰলৈকে গৈছোঁ প্ৰত্যেকটো পৰিয়ালৰ বাকীসকল সদস্যই এতিয়া মানে সাধাৰণভাৱে কথা পাতিব পৰা হৈ থকা নাই তিনিদিন হ'ল কি কাৰণে এঘৰ মানুহত গৈছোঁ মানুহজনৰ আঠ হাজাৰ টকা মাহত দৰৱ খাব লাগে এটা চাৰি বছৰীয়া শিশু এটা আঠমহীয়া শিশু হেৰুৱাই পেলাই এতিয়া এগৰাকী নৱবিবাহিতা তাই আজি অকাল বৈধভক সামৰি ল'লে সেইকাৰণে মই ভাবোঁ যে মই কাকো দোষাৰোপ কৰি কথাটো কোৱা নাই কিন্তু এইটো যি কাৰণতে নহওক আজি অলপ দিনৰ আগত ধুবুৰীত নাৱৰ দুৰ্ঘটনা হৈছে মাজুলীত নাৱৰ দুৰ্ঘটনা হৈছে এটা একাউণ্টেবিলিটি ফিক্স হ'ব লাগে কিন্তু এই নাওখনত য'ত ছাব্বিছজন মানুহ উঠিছে কোনোবাইতো দায়িত্ব ল'ব লাগিব সেইকাৰণে মই ভাবোঁ যে চৰকাৰে এই পৰিয়ালকেইটাৰ এতিয়া দায়িত্ব ল'ব নলয় মই আমাৰ বিধায়কসকলকো ইতিমধ্যে অনুৰোধ কৰিছোঁ আমাৰ যি আঠগৰাকী বিধায়ক ইয়াত আছে যে গোটেইকেইজন বিধায়কে গৈ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ সৈতে কথা পাতি কাৰণ পৰিয়ালৰ মুৰব্বী শেষ হৈ গ'ল এতিয়া অনাহাৰ অনিদ্ৰাত এই পৰিয়ালকেইটাই সময় কটাইছে যিকেইটা এক্স কেচিয়াৰ পইচা পায় সেইকেইটা তেওঁলোকক দৰৱ দৰৱ খাবলৈকে নোযোৱব গতিকে ইয়াত সংস্থাপনৰ প্ৰয়োজনীয়তা আছে আৰু সংস্থাপন ল'ব পৰা ব্যক্তি তেওঁলোকৰ পৰিয়ালবিলাকত আছে আমি যৎ পৰোণাস্তি আপোনালোকে জানে যে আমি বিৰোধী দল আমাৰ বিধায়কসকলৰ সহযোগত আমি যৎ পৰোণাস্তিক সহায় কৰিছোঁ আৰু আমি এসপ্তাহ দহ দিনৰ পাছত আমাৰ দুয়োগৰাকী স্থানীয় বিধায়ককে কৈছোঁ আমাৰ এ কে ৰচিদ আলম ডাঙৰীয়া আৰু যাদৱ স্বৰ্গীয় ডাঙৰীয়াক আমি কৈছোঁ যে তেওঁলোক দুজনে এতিয়া পৰিয়ালটো শান্ত হৈ থকা নাই অত্যন্ত মানসিক কষ্টত ভুগি আছে এসপ্তাহমানৰ পাছত দুয়োগৰাকী বিধায়ক আকৌ আহি আকৌ কথা পাতিব কিন্তু আমি মূল জোৰ দিছোঁ যাতে এই পৰিয়ালকেইটাক সংস্থাপনটোৰ ক্ষেত্ৰত আমি চৰকাৰৰ লগত যোগাযোগ কৰি তেওঁলোকে সংস্থাপন পোৱাত আমি লাগি দিম কালি মুখ্যমন্ত্ৰী আহিছিল ৰাস্তাটো যথেষ্ট ক্ৰিয়া নহয় মুখ্যমন্ত্ৰী অহাটোতো ঠিকেই আছে কিন্তু মুখ্যমন্ত্ৰী আমি অহা এজন বিধায়ক অহা আৰু মুখ্যমন্ত্ৰী অহাৰ মাজত পাৰ্থক্য আছে বিধায়কজন জনপ্ৰতিনিধি জনতাৰ কণ্ঠ হ'ব পাৰে কিন্তু মুখ্যমন্ত্ৰীজনে একজিকিউটিভ পাৱাৰ আছে কাম কৰি দিব পাৰে গতিকে তেখেতে যেতিয়া আহি গৈছে তেখেতে যেতিয়া চব দেখি গৈছে অঞ্চলটোৰ অৱস্থা ৰাইজৰ অৱস্থা পৰিয়ালকেইটাৰ অৱস্থা গতিকে এক্সিকিউটিভ যেতিয়া নিজেই ইয়ালৈ আহিছে মই আশা কৰিম যে তেখেতৰ যিটো ক্ষমতা আছে সেই ক্ষমতাটো যাতে মানৱীয়তাৰ দৃষ্টিভংগীৰে এই পৰিয়ালকেইটাৰ ভৱিষ্যতৰ স্বাৰ্থত শিশুকেইটাৰ ভৱিষ্যতৰ স্বাৰ্থত সেই ক্ষমতাটো ব্যৱহাৰ কৰক আৰু ভৱিষ্যতে যাতে নাও দুৰ্ঘটনাৰ ক্ষেত্ৰত যেনেকৈ স্কুটাৰ এক্সিডেণ্টৰ ক্ষেত্ৰত আমি কটকটীয়া আইন কৰিছোঁ যে হেলমেট নলগালে ফাইন হ'ব ৰেজিষ্ট্ৰেশ্যন নাথাকিলে ফাইন হ'ব ইঞ্চুৰেঞ্চ নাথাকিলে ফাইন হ'ব তেনেকৈ নাও ডাঙৰ সৰু যোনে নকিনক এটা কঠোৰ আইন এখন প্ৰণয়ন কৰাটো কিন্তু অসমত প্ৰয়োজন আছে কাৰণ এতিয়াও আমি নাওমুক্ত জনজীৱন নহয় নাও বাদ দি এতিয়া বহু অঞ্চল চলিব নোৱাৰে গতিকে নাও আমি বন্ধ কৰিব নোৱাৰোঁ গতিকে নাও থাকিব কিন্তু এখন আইন থাকিব এইটো মই আহ্বান জনাইছোঁ